নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰছ কৰ্ণাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ অসম চৰকাৰে চৰকাৰী কৰ্মচাৰীসকলক পাঁচদিনৰ বিশেষ নমেট্ৰিক ছুটী দিবলৈ গৈ আছে এই ছুটী পাবলৈ কি কণ্ডিশ্যন ফুলফিল কৰিব লাগিব আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে এই বিশেষ নৌমিত্ৰিক ছুটী চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব এই সম্পূৰ্ণ কথা জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টি শেহলৈকে চাব চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব অসম সাহিত্য সভাৰ দুহেজাৰ পঁচিছ চনৰ অধিৱেশনত অংশগ্ৰহণ কৰা কৰ্মচাৰীসকলক অসম চৰকাৰে বিশেষ আকস্মিক ছুটী প্ৰদান কৰিছে দুহেজাৰ পঁচিছ চনৰ একত্ৰিছ জানুৱাৰীৰ পৰা চাৰি ফেব্ৰুৱাৰীলৈ বজালী জিলাৰ পাঠশালাত অনুষ্ঠিত হ'বলগীয়া আগন্তুক অনুষ্ঠানত অংশগ্ৰহণৰ অনুমতি দিবলৈ চৰকাৰী কৰ্মচাৰী ও প্ৰতিনিধিসকলে এই বিশেষ ছুটী লাভ কৰিব ৰাজ্য চৰকাৰে জাৰি কৰা আনুষ্ঠানিক অধিসূচনা অনুসৰি অসম সাহিত্য সভাৰ প্ৰতিনিধি হোৱা চৰকাৰী কৰ্মচাৰীসকলক দুহেজাৰ পঁচিছ চনৰ একত্ৰিছ জানুৱাৰীৰ পৰা চাৰি ফেব্ৰুৱাৰীলৈ চতুৰ ছুটীৰ অনুমতি দিয়া হ'ব এই চৰ্তত যে তেওঁলোকৰ চৰকাৰী কৰ্তব্য সম্পূৰ্ণ হ'ব বা আগতীয়াকৈ নিষ্পত্তিৰ ব্যৱস্থা হ'ব অধিসূচনাখনক লগতে উল্লেখ কৰিছে যে চলি থকা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন অৰ্থাৎ পি আৰ আই নিৰ্বাচন সংক্ৰান্তীয় বা আন কোনো ফ্লেগশ্বিপ চৰকাৰী কাৰ্যসূচী ৰূপায়ণৰ সৈতে জড়িত প্ৰতিনিধিসকলে ছুটিৰ সুবিধা লোৱাৰ পূৰ্বে সংশ্লিষ্ট কৰ্তৃপক্ষৰ পৰা পূৰ্ব অনুমোদন ল'ব লাগিব ধন্যবাদ